थाम्बेल और टाइटल सैकने धरव पारिसे आज आपर कारण लिखो मारुति सुजुकर सेकेंड हेण्ड गाड़ी अल्टो स्विफ्ट स्विफ्ट डिजायर सेलेरियो वेगनार इको मारुति सुजुकी भैन मानने सकोधरण अपने इतने मारुति सुजुकी वारेन्टी थका गाड़ी सेकेंड हेण्डर भर लो पड़े दे तो भिडिओ तो एकदम अपर कारण स्किप नक चाहिए हेलो माय यूट्यूब फैमिली आपनलोगक स्वागत जनाइछो आजिर स्पेशल भिडिओ टाइटल लो थाम्बेल चाय किने गम पाइ गैछे आज आहिछो गुवाहाटी बड़गाव ट्रू व्हीलर परा बेसि भिडिओ आहे मोर चेनेलत सार्टिफाइड गाड़ी पाइ जाबो दे एकदम कम्पानीर अंडारते आछे सेकेंड हेण्ड गाड़ी तो एटुर कारणे मय रेगुलर भिडिओ दि थाकु आज आपनलोगक भाल भाल गाड़ी देखुम मारुति सुजुकी स्विफ्ट अल्टो वेगनार आपनलोगे जदि बिचारि आछे भाल एटा गाड़ी सार्टिफाइड इंजिन सेल थका इंजिन वारेन्टी थका कम्पानी अंडारत आज भिडिओं स्किप नक चाहिए जी पारे शेयर करें रेगुलर भिडिओ दी आसो भिडिओ चाह जी पार अंत डिस्काउंट कर स्टारिंग कब नी मारुति डिमांड तो अब बेसि तो मारुति कब नी अलग लो प्राइज गाड़ी पीछे देखा बाकी तो देखा जाए मारुति गाड़ी दुहजार चौध सियाज है ब्लैक कलर तो जेड एक्स आई मडल टप मडल तो एखनर प्राइस आइबो आपनर 4,50,000 आस्किंग प्राइस আছে বাকি তারপরে যদি কিবা কমাবো পারো সাইকেলে কমাই দিম হয় তো রিফাইন্যান্স হয়ে যাব গাড়ি একদম ইঞ্জিন কন্ডিশন A1 কন্ডিশন হয়ে আছে রানিং কিমান হল রানিং আপনে 86,000 86,000 টায়ার কন্ডিশন ধুনিয়া হয়ে আছে ফার্স্ট ওনার না সেকেন্ড ফার্স্ট ওনার ওকে বডি রলম স্ক্র্যাচ আছে আমি স্ক্র্যাচিং করে রেডি করে দিছো গাড়ি হয় বাকি আপনার গাড়ি ধুনিয়া হয়ে আছে বাকি সব পরে আপনার গাড়ি একদম অরিজিনাল লেদার আর সিট কভার লাগি আছে পড়া রিফাইন্যান্স হয়ে যাবে মোটামুটি 1 লাখ বা 1.5 লাখ টাকা ডাউন পেমেন্ট দিলে গাড়ি উলাই যাবে 1 লাখ টাকা টাকা গাড়ি উলাই যাবে 1 লাখ 1.5 লাখ তো এটা কিছু মানে আপনা ভাড়া বিচারে ভাড়া লওয়াতকে আপনার এখন সিএস কোন ললে আপনার মাইলেজ বেশি পাবো পারফরম্যান্স ভাল পাবো ভাড়াকে ভাড়া ডিজেল না পেট্রোল পেট্রোল হয় নেক্সট নেক্সট এখন আপনার সুইফট দেখো হয় সবে বিচারে থাকে সুইফট এখন 2022 এর সুইফট হয় আপনার 22000 চলিছে মাত্র 22000 জেনুইন হয় 22000 চলিছে রানিং ও কম 2022 এর গাড়ি বয়সও কম এখনর প্রাইস হবে আপনার 6,50,000 টাকা আসিং প্রাইস আছে বাকি তারপর সাইডি মারু যদি কিবা নিকেছ করিব পারো ডকুমেন্টেশন সব ইনক্লুড সব আপডেট পাবো 1 বছৰ ইঞ্জিন ওয়ারেন্টি থাকিব তিনটা সার্ভিসিং ফ্রি রাখিব ঠিক আছে সব পারে ইন্টারিয়র মারুতি ওয়ারেন্টি মারুতি সার্ভিসিং পাবো ইন্টারিয়র কন্ডিশন একদম ধুনিয়াই আছে মাত্র 22000 কিলোমিটার রানিং জেনুইন আছে না জেনুইন আছে ঠিক আছে আপোনালোকে ট্রুভেলৰ পৰা আহক গাড়ি লৈ যাক জি আছে একদম সার্টিফাইড পাই যাব নেক্সট ডিজায়ার নেক্সট এখন ডিজায়ার অটোমেটিক 2018 ডিজায়ার হয় অটোমেটিকত হয় এখনৰ প্রাইস যাব আপোনা 5,70,000 5,70,000 5,70,000 অন্তৰ অটোমেটিক হয় ম্যানুয়াল হয় ম্যানুয়াল নেকি ম্যানুয়াল ডিজেল না পেট্রোল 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 ভিড়ন ম্যানুয়াল কন্ডিশন একদম A1 ম্যানুয়াল হয় এখন অটোমেটিক হয় হয় অটোমেটিক ডিজেল লাগিলে পাই যাব ফাইনান্স কিমান লাগে মিনিমাম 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 1,50,000 টাকা ডাউন পেমেন্ট দিলে গাড়ি হৈ যাব হয় নেক্সট এখন আপোনাৰ 2015 ৰ ওয়েগনার বিএক্সআই মডেল হয় এখনৰ প্ৰাইস হ'ব আপোনাৰ 3,40,000 3,40,000 ৰানিং আপোনাৰ 2,70,80 এনেকুৱা ভিতৰত হয় ইঞ্জিন সিল আছে না ইঞ্জিন সিল আছে হয় হয় ফাইনান্স কৰিলে মিনিমাম সেম 1,50,000 মোটামুটি 80,000 পাও ষ্টার্ট হৈ যায় গাড়ী ৰেডি নাই প্ৰাইস হৈছে আপোনালোকে আহক গাড়ী ৰেডি হ'লে আমি ৰেডি কৰি দিম ইয়া টাইমত হয় নেক্সট নেক্সট এখন আপোনাৰ 2015 ৰ সুইফট বিএক্সআই মডেল হয় এখনো ৰেডি হোৱা নাই কাষ্টমাইজ হোৱাৰ পিছত আমি ৰেডি কৰি দিম এখনৰ প্ৰাইস হ'ব আপোনাৰ 3,70,000 3,70,000 ফাইনান্স হৈ যাব মোটামুটি 80,000 1,50,000 টকা ডাউন কিমান বছৰ কৰাই দিব ৰিফাইনান্স 3 বছৰ 4 বছৰ কাৰণে হৈ যাব 3 4 বছৰৰ কাৰণে হৈ যাব অনটেবল তো হৈ যাব ডিসকাউণ্ট হৈ যাব হ আপোনালোকে আহি কিনে নকয় কিছু মানে কিছু মানে কয় ডিসকাউণ্ট পাই যায় আপোনালোকে আহক শোরুম ভিজিট কৰক গাড়ী চাই লওক 2017ৰ অল্টো কেটেন ভিএক্সআই মডেল হয় হয় এখনৰ আপোনাৰ অটোমেটিক হয় কিন্তু ম্যানুয়াল নহয় অটোমেটিক হয় এখনৰ প্ৰাইস হ'ব আপোনাৰ 3,40,000 3,40,000 3,40,000 কমফৰ্ট বাম্পাৰ অৰিজিনাল এটা স্ক্ৰেচ নাই সক অটোমেটিক লাগিলে অল্টো এভেলেবল আছে কাম এটা রেডি হোৱা নাই আপোনালোকৰ ওচৰতে জি আছে সব জনাই দিব কি কি কৰাই দিব নেক্সট দাদা কি দেখো নেক্সট এখন আপোনাৰ 2016 ৰ বেলিনো হয় হয় এখনৰ প্ৰাইস হ'ব আপোনাৰ 4,80,000 টকা 4,80,000 4,80,000 টকা টায়াৰ কণ্ডিচন ভালে আছে ঠিকঠাক আছে পুৰা ইন্টেৰিয়ৰ কণ্ডিচন যিমান পাৰিম দেখুৱাই ৰিফাইনান্স হৈ যাব মোটামুটি 3 বছৰ 4 বছৰ কাৰণে ফাইনান্স হৈ যাব ঠিক আছে সব আপোনাৰ 80,000 টকা বা ডাউন পেমেন্ট ষ্টাৰ্ট 80,000 1,50,000 কাষ্টমাৰে যিমান দিয়ে ডাউন পেমেন্ট আপোনালোকে যিমান দিব আপোনালোকৰে ভাল নেক্সট এটা স্যালেৰিও নেক্সট এখন 2019 স্যালেৰিও জেডএক্সআই মডেল হয় অটোমেটিক হয় এখন গাড়ি আপোনাৰ 1 বছৰৰ ইঞ্জিন ওয়ারেন্টি পাব তিনটা সার্ভিসিং ফ্রি পাব হয় এখনৰ প্ৰাইস হ'ব আপোনাৰ 4 লাখ
খালি বডিত অলপ স্ক্রেচ আছে, এইবিলাক আমি কৰাই দিম। ইঞ্জিন ওয়ারেন্টি থাকিব, ওয়ারেন্টি আপোনাৰ এখন চাব লাগিব। এতিয়া মই কব নোৱাৰিম কিয়, কাৰণ 17 গাড়ী হয়, এখন মই সিস্টেমত চাই কিনে কব পাৰিম। ঠিক আছে, বেলেনো পাই যাব, কালার বেলেগ বেলেগ আছে আপোনালোকৰ। জনাব লাগিব আপোনালোকে, আহক ভিডিও চাই কিনে আৰু যিমান পাৰে শেয়াৰ কৰক। একদম পেট্ৰলত এখনো অটোমেটিক হয়, এখন প্ৰাইচ হ'ব আপোনাৰ 5.5 লাখ টকা, 5.5 লাখ, 5.5 লাখ। ফাষ্ট অনাৰ গাড়ী, টায়াৰ কণ্ডিশ্যন পুৰা ভাল আছে, গাড়ী একদম ৰেডি আছে নেকি? গাড়ী ৰেডি নাই, ৰেডি হ'ব, ৰেডি হ'ব লাগিব। গাড়ী আমি গাড়ী ৰেডি কৰোঁ। ঠিক আছে, যি কাম আছে আপোনালোকৰ ওচৰতে চব কৰাই দিব আৰু একদম চাৰ্টিফাইড। নেক্সট এতিয়া বহুত কাষ্টমাৰে ডিজাৰ বিচাৰে, কম বাজেটত কম বয়সৰ এখন গাড়ী ল'ব পাৰে, 2020ৰ ডিজাৰ। অ'কে, আপোনাৰ 2020ৰ ডিজাৰ, কিন্তু এখন BXI মডেল নহয়, এখন LXI মডেল। গাড়ী আপোনালোকে পাই যাব, ষ্টক এতিয়া শেষে প্ৰায়। নেক্সট আৰু আহি আছে, পূজা আহি আছে আমাৰ, তো ভাল ভাল গাড়ি আহক লৈ যাব। নেক্সট এখন 2018ৰ ডিজাৰ হয়, এখনো অটোমেটিক, ওকে, পেট্ৰলত হয়, এখনৰ প্ৰাইচ যাব আপোনাৰ 4,60,000। ঠিক আছে, 5,60,000ত আহি যাব, ৰিফাইনেন্স হৈ যাব, হয় গাড়ী সবে ৰিফাইনেন্স হৈ যাব আপোনালোক। এখন আপোনাৰ 2018ৰ চেলেৰিও হয়, এখনৰ প্ৰাইচ যাব আপোনাৰ 3.5 লাখ টকা, 3.5 লাখ চেলেৰিও বহুত আছে, পাই যাব আপোনালোক। এখন আপোনাৰ 2016ৰ চেলেৰিও আপোনাৰ ZXI মডেল, এখনৰ ইঞ্জিন কণ্ডিশ্যন একদম ধুনীয়া হৈ আছে, গাড়ী কণ্ডিশ্যনো ধুনীয়া হৈ আছে, খালি বডিত স্ক্ৰেচ আছিলে, আমি স্ক্ৰেচৰ কামখিনি কৰি থৈছো, বাকী আপোনাৰ ইঞ্জিনৰ একো কাম নাই কৰিব লগা। হয় হয়, আৰু ভিতৰৰ কণ্ডিশ্যনো ধুনীয়া আছে, ছিট কভাৰ, নতুন লেডাৰৰ ছিট কভাৰ লাগি আছে। আৰু এখনৰ 2016ৰ গাড়ী হয়, ৰিফাইনেন্স হৈ যাব, এখনৰ প্ৰাইচ আহিব আপোনাৰ 3,15,000 টকা, 3,15,000 টকা। 2018ৰ বেলিনো আপোনাৰ আলফা মডেল হয়, এখনৰ প্ৰাইচ হ'ব আপোনাৰ 5,60,000, 5,60,000, হ্যাঁ, ৰিফাইনেন্স হৈ যাব, হয়, মোটামুটি 1.5 লাখ টকা ডাউন পেমেন্ট দিলে ওলাই যাব। ওকে, 1.5 লাখ দিয়া কাৰণে লৈ যাব। নেক্সট 2018ৰ সুইফ্ট BXI মডেল, হোৱাইট কালাৰ, গুৱাহাটী ৰেজিষ্ট্ৰেশ্যন, এখনৰ প্ৰাইচ হ'ব আপোনাৰ 5,70,000, 5,70,000 সুইফ্ট BXI লৈ যাব পাৰিব। আপোনাৰ 2020ৰ ইকো ভেন, হয়, এখন আপোনাৰ প্ৰাইচ হ'ব আপোনাৰ 4,20,000 টকা, 4,20,000। 2017ৰ এল্ট' BXI মডেল, হয়, এখনৰ প্ৰাইচ হ'ব আপোনাৰ 3,30,000 টকা, 3,30,000 টকা, ৰিফাইনেন্স হৈ যাব, হয় হয় হয়, আস্কিং প্ৰাইচ, আস্কিং প্ৰাইচ 3,30,000, হয়, সব ইনক্লুড আছে, সব ইনক্লুড, ডকুমেন্টেশ্যন সব ইনক্লুড, এক্সট্ৰা নাহে আৰু। নেক্সট দা 2020ৰ সুইফ্ট BXI হয়, হয়, আপোনাৰ এই ফাৰ্ষ্ট ওনাৰ গাড়ী হয়, ওকে, এখনৰ প্ৰাইচ হ'ব আপোনাৰ 5,80,000, 5,80,000, 2020ৰ সুইফ্ট, হয়, এক বছৰৰ ইঞ্জিন ওয়ারেন্টি আৰু 3টা সার্ভিসিং ফ্রি, ওকে, রিফাইনেন্স হৈ যাব, মোটামুটি 1,50,000 টকা ডাউন পেমেন্ট দিলে গাড়ী হৈ যাব। ভেনটো কিমানত? মাৰুতি ভেন এখন আপোনাৰ 2 লাখ টকা আহিব, 2 লাখ টকা, 2 লাখ টকা, ঠিক আছে। নেক্সট নেক্সট এখন আপোনাৰ বেলিনো RS 2020ৰ মডেল, হয়, আপোনাৰ জেটা মডেল হয় এখন, এখনৰ প্ৰাইচ আহিব আপোনাৰ 6,10,000 টকা, 6,10,000 টকা, অ'কে, ৰিফাইনেন্সলৈ ল'ব পাৰিব। ঠিক আছে, 2018ৰ ডিজাৰ হয়, এখন মেনুৱেলত হয়, পেট্ৰল, এখনৰ প্ৰাইচ যাব আপোনাৰ 5,70,000, 5,70,000, গাড়ী বহুত আছে, কালাৰো এভেলেবল আছে। নেক্সট এখন এল্ট' আপোনাৰ 2017ৰ এল্ট', হয়, এখনৰ দাম আহিব 3,10,000 টকা, 3,10,000 টকা, সব কৰাই দিব কাম। তো আজি মাৰুতি গাড়ী আমাৰ ইমানেই আছিলে ষ্টক, তো নতুন ষ্টক সোমাইছিলে, এইখিনি বৰ খালী হৈ গ'ল, তো আৰু নেক্সট ষ্টক সোমালে আপোনালোকে আপডেট পাব, তো মোৰ নম্বৰটো থাকিব, এবাৰ ফোন কৰিব, এবাৰ শ্ব'ৰুম আহিব, ভিজিট কৰিব, চাই ল'বহি, বাকী আৰু যিখিনি কৰাব পাৰোঁ মই চাই কিনে। অ'কে দাদা, থেংক ইউ।